নমস্কাৰ সন্মানীয় শিক্ষকসকল, মই মোৰ ইউটিউব চেনেল ইণ্ডমলি ব্লগলৈকে আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আপোনালোকে ইউডাইজ প্লাছত ছাত্ৰ ছাত্ৰীসকলক কেনেকৈ প্ৰমোট কৰিব বা ছাত্ৰ ছাত্ৰীসকলক কেনেকৈ আপডেচন কৰিব, মই মোৰ ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ সকলোকে চাই থাকিব। প্ৰথমতে আপোনালোকে গুগল ক্ৰমত যাব। গুগল ক্ৰমত গৈ ইউডাইজ প্লাছ বুলি টাইপ কৰিব, টাইপ কৰি চাৰ্চ কৰিব। তাৰপাছত ইউডাইজ প্লাছ বুলি এটা অপশ্যন পাব, তাত ক্লিক কৰাৰ পাছত এনেকুৱা এটা এণ্টাৰপেজ পাব। এইটো এণ্টাৰপেজত ইউডাইজ স্কুল ডাটা কেপচাৰ বুলি এটা অপশ্যন পাব, এই অপশ্যনটোত আপোনালোকে ক্লিক কৰি দিব। তাত ক্লিক কৰাৰ পাছত তাৰ নেক্সট এণ্টাৰপেজটো এইটো আহিব। এইটো এণ্টাৰপেজত আপোনালোকে ষ্টুডেণ্ট মডিউল বুলি এটা অপশ্যন পাইছে। যিহেতুকে আমি ষ্টুডেণ্টৰ আপডেট কৰিম বা ষ্টুডেণ্টক আমি প্ৰমোট কৰিম, গতিকে ষ্টুডেণ্ট মডিউল অপশ্যনটোত ক্লিক কৰি ল'ম। তাত ক্লিক কৰাৰ পাছত নেক্সট এণ্টাৰপেজটো এইটো পাম। এইটো এণ্টাৰপেজত আপোনালোকে ড্ৰপ ডাউন অপশ্যনটোত ক্লিক কৰিব, তেতিয়া ইণ্ডিয়াৰ গোটেই ষ্টেটৰ নাম আহিব। ইয়াত আসাম বুলি ছিলেক্ট কৰি ল'ব। আসাম ছিলেক্ট কৰাৰ পাছত গ' বুলি এটা অপশ্যন আছে, গ' অপশ্যনটোত ক্লিক কৰি ল'ব। গ' অপশ্যনটোত ক্লিক কৰাৰ পাছত এনেকুৱা এটা পেজ পাব, লগ ইন ফৰ ষ্টুডেণ্ট ডাটাবেছ মেনেজমেণ্ট ছিষ্টেম SDMS মডিউল আসাম বুলি এটা অপশ্যন পাব। ইয়াত আপোনালোকে ক্লিক কৰিব। তাত ক্লিক কৰাৰ পাছত নেক্সট এণ্টাৰপেজটো এইটো পাব। এইটো হ'ল ছাইন ইন বা লগ ইন পেজ হয়। ইয়াত বিদ্যালয়খনৰ ইউজাৰ আইডি, পাছৱৰ্ড আৰু এই কেপচাৰ কোডটো আপোনালোকে ইয়াত এণ্ট্ৰি কৰি ল'ব। এণ্ট্ৰি কৰাৰ পাছত লগ ইন বুলি এটা অপশ্যন আছে, লগ ইন অপশ্যনটোত ক্লিক কৰি ল'ব। লগ ইন অপশ্যনটোত ক্লিক কৰাৰ পাছত নেক্সট এণ্টাৰপেজটো এইটো পাব। এইটো এণ্টাৰপেজত 2022-23 একাডেমিক ইয়েৰ বুলি এটা অপশ্যন আছে আৰু একাডেমিক ইয়েৰ 2023-2024, যিহেতুকে আমি 2023-24 কৰিম, গতিকে 2023-24 অপশ্যনটোত আমি ক্লিক কৰি ল'ম। তাত ক্লিক কৰাৰ পাছত নেক্সট এণ্টাৰপেজটো এইটো পাম। 2023-24 একাডেমিক ইয়েৰটোত ক্লিক কৰাৰ পাছত এনেকুৱা এটা এণ্টাৰপেজ পাম। ইয়াত ব্লকত যিমান সংখ্যক বিদ্যালয় আছে গোটেই বিদ্যালয়ৰ লিষ্টটো ইয়াত আহি গৈছে। আৰু ইয়াত চাৰ্চ বুলি এটা অপশ্যন আছে, যিখন বিদ্যালয়ৰ আমি ষ্টুডেণ্টক প্ৰমোট কৰিম বা ষ্টুডেণ্টক আপডেট কৰিম, এই বিদ্যালয়খন আমি চাৰ্চ অপশ্যনটোত ক্লিক কৰি আমি বিদ্যালয়খনৰ নামটো চাৰ্চ কৰি ল'ম। বিদ্যালয়খনৰ নাম চাৰ্চ কৰাৰ পিছত এই বিদ্যালয়খন আহি গৈছে আৰু একেবাৰে শেষত গ' বুলি এটা অপশ্যন আছে, গ' অপশ্যনটোত ক্লিক কৰি ল'ব। গ' অপশ্যনটোত ক্লিক কৰাৰ পাছত ইয়াত প্ৰগ্ৰেশ্যন এক্টিভিটিজ বুলি এটা অপশ্যন পাইছে, এই প্ৰগ্ৰেশ্যন এক্টিভিটি অপশ্যনটোত আপোনালোকে ক্লিক কৰি ল'ব। তাত ক্লিক কৰাৰ পাছত নেক্সট এণ্টাৰপেজটো এইটো আহিব। তাত ক্লিক কৰাৰ পাছত নেক্সট এণ্টাৰপেজটো এইটো পাম, প্ৰগ্ৰেশ্যন মডিউল, ইম্পৰ্ট মডিউল, ড্ৰপ বক্স বা ইনএক্টিভ ষ্টুডেণ্ট লিষ্ট বুলি তিনিটা অপশ্যন আহি গৈছে। ইয়াত আমি যিহেতুকে ছাত্ৰ ছাত্ৰীসকলক প্ৰগ্ৰেছ কৰিব লাগিব বা ছাত্ৰ ছাত্ৰীসকলক এটা ক্লাছৰ পৰা এটা ওপৰ ক্লাছলৈকে আমি ট্ৰান্সফাৰ কৰিব লাগিব, ইয়াত প্ৰগ্ৰেশ্যন মডিউলত গ' বুলি এটা অপশ্যন পাইছে, গ' অপশ্যনটোত আপোনালোকে ক্লিক কৰিব। আৰু আমি যিহেতুকে প্ৰাইমেৰী স্কুল হয় আমাৰ স্কুলখন, গতিকে ক্লাছ ফাইভৰ ছাত্ৰ ছাত্ৰীসকলক প্ৰথমতে আমি ট্ৰান্সফাৰ কৰি ল'ম। গ' অপশ্যনটোত ক্লিক কৰাৰ পাছত এনেকুৱা এটা এণ্টাৰপেজ পাব, যিহেতুকে আমি প্ৰথমতে ক্লাছ ফাইভৰ ষ্টুডেণ্টক আমি প্ৰমোট কৰি ল'ম বা ট্ৰান্সফাৰ কৰি ল'ম। এই ছাত্ৰ ছাত্ৰী ক্লাছ ফাইভৰ ছাত্ৰ ছাত্ৰীসকল ড্ৰপ বক্সত সোমাই যাব। ইয়াত ক্লাছটো ছিলেক্ট কৰি ল'ব লাগিব। ক্লাছটো ছিলেক্ট কৰাৰ পাছত আমি ছেকশ্যনটো আমি ছিলেক্ট কৰিম। ছেকশ্যনটো ছিলেক্ট কৰাৰ পাছত গ' বুলি এটা অপশ্যন আছে, গ' অপশ্যনটোত আমি ক্লিক কৰি ল'ম। আমি ক্লাছ আৰু ছেকশ্যনটো ছিলেক্ট কৰি ল'লোঁ। ছিলেক্ট কৰাৰ পাছত ইয়াত ক্লাছটো আৰু ছেকশ্যন আহি গৈছে আৰু গ' বুলি এটা অপশ্যন আছে, গ' অপশ্যনটোত আমি ক্লিক কৰি ল'ম। গ' অপশ্যনটোত ক্লিক কৰাৰ পাছত নেক্সট এণ্টাৰপেজটো এইটো পাম। গ' অপশ্যনটোত ক্লিক কৰাৰ পাছত আমি এইটো এণ্টাৰপেজ পাম। এইটো এণ্টাৰপেজত ক্লাছ ফাইভত যিমান সংখ্যক ছাত্ৰ ছাত্ৰী আছিলে গোটেই ছাত্ৰ ছাত্ৰীৰ সংখ্যাটো ইয়াত আহিব আৰু এই ছাত্ৰ ছাত্ৰীসকলক ক্লাছ ফাইভৰকেইটা যিহেতু পাছ আউট হৈ যাব, গতিকে ক্লাছ ফাইভৰ ছাত্ৰ ছাত্ৰীসকলক আমি ড্ৰপ বক্সত ভৰাব লাগিব বা ড্ৰপ বক্সলৈকে ট্ৰান্সফাৰ কৰিব লাগিব। তাৰ আগতে আমি প্ৰগ্ৰেশ্যন ষ্টেটাছ, মাৰ্কছ অফ পাৰ্চেণ্টেজ 2023-2022-23 কিমান পাইছিলে এইটো কৰি ল'ম। প্ৰথমতে আমি ইয়াত প্ৰগ্ৰেশ্যন ষ্টেটাছত ছিলেক্ট কৰিম। ছিলেক্ট কৰাৰ পাছত এনেকৈ আহিব, ছাত্ৰ বা ছাত্ৰীগৰাকী প্ৰমোটেড হৈছেনে, নট পাছ, প্ৰমোটেড উইদাউট এক্সামিনেশ্যন, ডিছকণ্টিনিউ বিফৰ এক্সামিনেশ্যন, ৰিপিটাৰ্ছ বাই চুজ। ইয়াত যদি প্ৰমোটেড হৈছে তেতিয়াহ'লে প্ৰমোটেড অপশ্যনটোত ক্লিক কৰি ল'ব। যদি প্ৰমোটেড নহয় তেতিয়াহ'লে এই তলত আৰু চাৰিটা অপশ্যন আছে, এই অপশ্যনকেইটাৰ ভিতৰত ছাত্ৰ বা ছাত্ৰীগৰাকীৰ প্ৰগ্ৰেশ্যন যিটো ষ্টেটাছটো
য'ত যিটো পৰিব এইটোৱে আপোনালোকে ছিলেক্ট কৰি ল'ব। তাৰ পাছত ছাত্ৰ ছাত্ৰীসকলে 2022 আৰু 2023 বৰ্ষত কিমান পাৰ্চেণ্টেজ পাইছিলে আৰু বিদ্যালয়খনত কিমান দিন উপস্থিত আছিলে আৰু ছাত্ৰ বা ছাত্ৰীগৰাকী ট্ৰান্সফাৰ চাৰ্টিফিকেট লৈ বা নোলোৱাকে বিদ্যালয়খন এৰিছে নেকি ইয়াত আমি ছিলেক্ট কৰিব লাগিব, বা ছেইম স্কুলত ছাত্ৰ বা ছাত্ৰীগৰাকী আছে নেকি এইটো ক্লিক কৰি ল'ব লাগিব। আমি এনেকৈ গোটেই ক্লাছত থকা গোটেই ছাত্ৰ ছাত্ৰীসকলৰ এইটো প্ৰগ্ৰেছ ৰিপৰ্ট, পাৰ্চেণ্টেজ আৰু কিমান দিন উপস্থিত আছিলে এই গোটেইবোৰ আমি আপডেট কৰিব লাগিব। আৰু ইয়াত আপডেট বুলি এটা অপশ্যন আছে, আপডেট অপশ্যনটোত ক্লিক কৰিব লাগিব। আপডেট প্ৰত্যেক ষ্টুডেণ্টৰ এগেইনষ্টতে আমি আপডেট অপশ্যনটোত ক্লিক কৰিব লাগিব। আপডেট অপশ্যনটোত ক্লিক কৰাৰ পাছত তাৰ কাষতে ডান ডান বুলি কৈছিলে, প্ৰত্যেকটো যেতিয়া আহিব তাৰ অহাৰ পাছত ফাইনেলাইজ বুলি এটা অপশ্যন পাব, এই ফাইনেলাইজ অপশ্যনটোত আমি ক্লিক কৰিব লাগিব। ফাইনেলাইজ অপশ্যনটোত ক্লিক কৰাৰ পাছত এনেকুৱা এটা পপআপ আহিব, ইয়াত কেনচেল কনফাৰ্ম বুলি দুটা অপশ্যন আছে, ইয়াত যদি শুদ্ধ হৈছে তেতিয়াহ'লে আপোনালোকে ফাইনেলাইজ কৰিব বা ইয়াত কনফাৰ্ম অপশ্যনটোত ক্লিক কৰি দিব। কনফাৰ্ম অপশ্যনটোত ক্লিক কৰাৰ পাছত নেক্সট ইণ্টাৰফেচটো এইটো পাব, ইয়াত অ'কে কৰি দিব। ক্লাছ ফাইভৰ ছাত্ৰ ছাত্ৰীসকলক প্ৰমোট কৰা বা ট্ৰান্সফাৰ কৰা প্ৰক্ৰিয়াটো সম্পূৰ্ণ হৈ গৈছে, গতিকে ওপৰত বেক বুলি এটা অপশ্যন আছে, বেক অপশ্যনটোত আপোনালোকে ক্লিক কৰিব। বেক অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে পুনৰ এইটো ইণ্টাৰফেচ পাব। আপোনালোকে এতিয়া ক্লাছ ফ'ৰৰ ছাত্ৰ ছাত্ৰীসকলক ক্লাছ ফাইভলৈকে ট্ৰান্সফাৰ কৰিব লাগিব, গতিকে আপোনালোকে পুনৰ গ' অপশ্যনটোত ক্লিক কৰিব। গ' অপশ্যনটোত ক্লিক কৰাৰ লগে লগে ক্লাছ ফাইভত পঢ়ি থকা ছাত্ৰ ছাত্ৰী যিমান আছে এই গোটেই ছাত্ৰ ছাত্ৰীসকল লিষ্টটো ইয়াত ওলাই পৰিব। ইয়াত ক্লাছ ফ'ৰৰ ছাত্ৰ ছাত্ৰীসকলৰ লিষ্টটো ওলাই গৈছে। আমি ক্লাছ ফাইভৰ ক্ষেত্ৰত যেনেকৈ প্ৰগ্ৰেছ ষ্টেটাছ আৰু কিমান পাৰ্চেণ্টেজ পাইছিলে আৰু নাম্বাৰ অফ ডেজ স্কুল এটেণ্ডেজ 2022-23 কিমান দিন উপস্থিত আছিলে আৰু স্কুলিং 2023 আৰু 2022 ষ্টাডিং এই বিদ্যালয় ছেইম স্কুলতে পঢ়ি আছেনে বা বেলেগ এখন স্কুলত ট্ৰান্সফাৰ চাৰ্টিফিকেট লৈ গৈছে, এই সকলোবোৰ ধুনীয়াকৈ ফিল আপ কৰি ল'ব লাগিব। ফিল আপ কৰাৰ পাছত একেবাৰে শেষত ইয়াত ছেকশ্যনবোৰো দিব লাগিব, ক্লাছ ফ'ৰ কোনটো ছেকশ্যনৰ আছিলে ইয়াত ছেকশ্যনবোৰ আহি গৈছে। আৰু একেবাৰে শেষত আপডেট বুলি এটা অপশ্যন আছে, আপডেট প্ৰত্যেকটো ষ্টুডেণ্টৰ একেঞ্চত আপডেট অপশ্যনটোত ক্লিক কৰিব লাগিব। আপডেট অপশ্যনটোত ক্লিক কৰাৰ পাছত প্ৰত্যেকটো ষ্টুডেণ্টৰ এগেইনষ্টতে ডান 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 বুলি আহি যাব, আৰু যেতিয়া ডান আহিব তেতিয়া ফাইনেলাইজ বুলি এটা অপশ্যন আছে, ফাইনেলাইজ অপশ্যনটোত আপোনালোকে ক্লিক কৰিব। ফাইনেলাইজ অপশ্যনটোত ক্লিক কৰাৰ লগে লগে ক্লাছ ফ'ৰৰ ছাত্ৰ ছাত্ৰীসকল ক্লাছ ফাইভলৈকে ট্ৰান্সফাৰ হ'ব বা প্ৰমোটেড হ'ব। লগতে আপোনালোকে ফাইনেলাইজ কৰাৰ পাছত কনফাৰ্ম কৰি ল'ব। কনফাৰ্ম কৰাৰ পাছত আপোনালোকে এনেকুৱা এটা ইণ্টাৰফেচ পাব, ইয়াত অ'কে বুলি এটা অপশ্যন আহি গৈছে, এই অ'কে অপশ্যনটোত আপোনালোকে ক্লিক কৰি ল'ব। এই ছেম প্ৰচেছতে আপোনালোকে ক্লাছ থ্ৰীৰ ছাত্ৰ ছাত্ৰীসকলক ক্লাছ ফ'ৰলৈকে আৰু ক্লাছ টুকেইটা ক্লাছ থ্ৰীলৈকে আৰু ক্লাছ ওৱানৰকেইটা ক্লাছ টুলৈকে আৰু ক শ্ৰেণীৰকেইটা আপোনালোকে ক্লাছ ওৱানলৈকে প্ৰমোটেড কৰি ল'ব। এখনৰ গোটেই ছাত্ৰ ছাত্ৰীক আপোনালোকে প্ৰমোটেড কৰাৰ পাছত পুনৰ বেক কৰিব। বেক কৰাৰ পাছত পুনৰ এইটো পেজ পাব, এইটো পেজত ভিউ ছামাৰি বুলি এটা অপশ্যন আছে, ছাত্ৰ ছাত্ৰীসকল প্ৰমোটেড হ'ল নে নাই বা ট্ৰান্সফাৰ হ'ল নে নাই এইটো চেক কৰিবৰ কাৰণে আপোনালোকে ভিউ ছামাৰি বুলি এটা অপশ্যন পাইছে, ভিউ ছামাৰি অপশ্যনত ক্লিক কৰি ল'ব। ভিউ ছামাৰি অপশ্যনটোত ক্লিক কৰাৰ পাছত বিদ্যালয়খনত যিমান সংখ্যক ছাত্ৰ ছাত্ৰী আছে এই গোটেই ছাত্ৰ ছাত্ৰীসকলৰ লিষ্টটো ইয়াত আহি যাব, বা ইয়াত লিষ্ট অফ অল ষ্টুডেণ্ট বুলি এটা অপশ্যন আছে, এই লিষ্ট অফ অল ষ্টুডেণ্ট অপশ্যনটোত ক্লিক কৰিলেও গোটেই ছাত্ৰ ছাত্ৰীসকলৰ লিষ্টটো আহি যাব। আৰু যদি বিচাৰে আপোনালোকে ছাত্ৰ ছাত্ৰীসকলৰ কিবা ভুল ডাটা এণ্ট্ৰি হৈ আছে তেতিয়া আপোনালোকে ইডিট কৰি ল'ব পাৰিব। পৰৱৰ্তী সময়ত কেনেকৈ ছাত্ৰ ছাত্ৰীসকলক ইডিট কৰি আপডেট কৰিব লাগে মই ভিডিঅ' এটা প্ৰস্তুত কৰিবলৈ চেষ্টা কৰিম। ভিউ ছামাৰি কৰাৰ পাছত আপোনালোকে পুনৰ বেক কৰিব। বেক কৰাৰ পাছত এইটো পেজ পুনৰ পাব আৰু ফাইনেলাইজ প্ৰগ্ৰেছন বুলি এটা অপশ্যন পাব, এইটো অপশ্যনত আপোনালোকে ক্লিক কৰি ল'ব। ফাইনেলাইজ প্ৰগ্ৰেছন অপশ্যনটোত ক্লিক কৰাৰ পাছত নেক্সট এইটো ইণ্টাৰফেচ পাব। এইটো ইণ্টাৰফেচত ইয়াত এটা বক্স আছে, এই য'ত মই ৰেড কালাৰ টিক মাৰ্ক দিছোঁ তাত ক্লিক কৰি ল'ব। ক্লিক কৰি ছাবমিট বুটামটোত ক্লিক কৰি ল'ব।
Submit button to click kar pasot yat school progression finalized for academic year 2022-23 boli eta popa baise yat okay option to click kori dibo tat click kar pasot apnar loge jodi he chatra chatri hokolor data board edit koribo bisare tetia list of all student option to jabo goi yat bhaskar mala boli eta student ase ei studentor namot click koribo click kar loge loge gute স্টুডেন্টৰ প্ৰফাইল পেজটো আহিব তাত যদি বিচাৰে আপোনালোকে এডিট কৰি ল'ব পাৰিব পৰৱৰ্তী সময়ত ছাত্ৰ-ছাত্ৰীসকলক কেনেকৈ এডিট কৰিব লাগে বা ছাত্ৰ-ছাত্ৰীসকলক কেনেকৈ আপডেট কৰিব লাগে মই ভিডিঅ' এটা প্ৰস্তুত কৰিবলৈ চেষ্টা কৰিম গতিকে আপোনালোকে ভিডিঅ'টো সাবস্ক্রাইব কৰি ৰাখিব যদিহে আপোনালোকে ক্লাছ 5ৰ পাছৰ হোৱা ছাত্ৰ-ছাত্ৰীসকলক চেক কৰি চাব বিচাৰে তেতিয়া হলে ড্ৰপ বক্সত চেক কৰি চাব লাগিব ঠিক তেনেকৈ কিছুমান ছাত্ৰ-ছাত্ৰী ইনএক্টিভ হৈ গৈছে ইনএক্টিভ ছাত্ৰ-ছাত্ৰীসকলকো যদি আপোনালোকে চাব বিচাৰে তেতিয়া হলে এই ড্ৰপ বক্স এণ্ড ইনএক্টিভ বুলি এটা অপচন আছে এই গো অপচনটোত ক্লিক কৰিব গো অপচনটোত ক্লিক কৰাৰ লগে লগে ড্ৰপ বক্সত থকা আৰু ইনএক্টিভ ছাত্ৰ-ছাত্ৰীসকলক আপোনালোকে দেখা পাব এইটো আপোনালোকে এবাৰ চেক কৰি চাব এইটো লিষ্টটো চাবলৈ আপোনালোকে ইয়াত ইউডাইছ কোডটো দিব লাগিব ডিষ্ট্ৰিক্ট দিব লাগিব ব্লক দিব লাগিব আৰু স্কুলখনৰ নাম বা ইয়াত ইউডাইছ কোডটো দি চাৰ্চ কৰি দিব চাৰ্চ কৰাৰ লগে লগে ইনএক্টিভ আৰু ড্ৰপ বক্সত সোমাই থকা ছাত্ৰ-ছাত্ৰীসকলৰ লিষ্টটো ইয়াত আহি যাব থেংক ইউ